Hello students, আশা কৰিছো সকলো ভালে আছে, কুশলে আছে, ভালদৰে পঢ়া শুনা কৰিছে। মই বেদান্ত প্ৰকাশ বৰুৱা আজি আহিছো কমপ্লেক্স নাম্বাৰ ডিসকাস কৰিবলৈ। আজি আমি ডিসকাস কৰিম কমপ্লেক্স নাম্বাৰ। এই কমপ্লেক্স নাম্বাৰটো একচুয়ালি কি হয়? নামতহে কমপ্লেক্স। অসমীয়াতকৈ জটিল সংখ্যা, নামতহে কি জটিল, কিন্তু ইমান জটিল নহয়, একদম ইজি বস্তু। এটো হৈছে ইন্ট্ৰোডাকশন ক্লাস। তোমালোকে ইন্ট্ৰোডাকশন ক্লাসটো ভালকৈ চোৱা, চালে একো টান নোপোৱা, একদম ইজি হয় কমপ্লেক্স নাম্বাৰ। ঠিক আছে? এতিয়া কমপ্লেক্স নাম্বাৰটো স্টাৰ্ট কেতিয়া হ'ল হেতু চাইছো অকমান হিষ্ট্ৰীলে অলপ উভতি গৈছো। সকলোৱে কোৱাড্ৰেটিক ইকুৱেশ্যন পঢ়িছা, দ্বিঘাত সমীকৰণ কয় অসমীয়াত। কোৱাড্ৰেটিক ইকুৱেশ্যন পঢ়িছা। আমি কি কৰিছিলো, x² - 9 ইকুৱেল টু যদি আমি 0 এনেকুৱা এটা কোৱাড্ৰেটিক ইকুৱেশ্যন পাইছিলো, তেতিয়া কি কৰিছিলো, x² = 9, x = কি কৰিছিলো, এফালে স্কয়াৰটো উঠা গুছি গ'ল, এফালে প্লাস মাইনাস আহিলে, ৰুট আহি গ'ল, ইকুৱেল টু কি হৈ গ'ল, +-3, x ৰ ভ্যালুটো লাই গ'ল +-3। যদি ইকুৱেশ্যনটো আমাৰ এনেকুৱা হ'লহেতেন x² 9 + = 0, তেতিয়া হলে কি হ'ব, x² = -9, x² = ±√(-9). এতিয়া এটো আমাৰ সমস্যা হৈ গ'ল। কেনেকুৱা সমস্যা হ'ল, যেতিয়া √9 আছিলে, √9 থাকিলে কি হৈছিলে, ৰুটৰ ভিতৰত যেতিয়া 9 আছিলে, তাক আমি -3² বুলিও ক'ব পাৰিছিলো, ইয়াক আমি √3² বুলিও ক'ব পাৰিছিলো। -3² মানে কি হয়, স্কয়াৰটোৰ ৰুটডাল উঠাই দিব, -3 হ'ব, +3² মানে স্কয়াৰটোৰ ৰুটডাল উঠাই দিব, +3 হ'ব। গতিকে ৰুট যেতিয়া 9 আছিলে, তেতিয়া +-3 হয়, ইয়াৰ ভ্যালুটো আহিব পাৰে +3 অৰ -3। যেতিয়া √-9 হ'ল, তা -9 টোক আমি কেনেকৈ ভাঙিম, এটা চোৱা। ইয়াৰ পৰা যদি আমি ৰুটডাল উঠাবলৈ হয়, তেতিয়া ভিতৰতে আমি স্কয়াৰ লগাত এটো স্কয়াৰ লগাব লাগিব। কেনেকুৱা কৰিব লাগিব, আমি 9 টোক কি বুলি লিখিব লাগিব, +3² বুলি লিখিব লাগিব, নাইবা -3² বুলি লিখিব লাগিব। এটা +3² বুলি লিখো, তেতিয়াও -9 নাপাওঁ, প্লাছটোক স্কয়াৰ কৰিলে প্লাস হৈ গ'ল, 3² মানে 9 +9। যেতিয়া -3² লিখিম, তেতিয়াও আমি -টোক স্কয়াৰ কৰিলে প্লাস হৈ গুছি গ'ল, 3² মানে 9। মানে -9 টোক এনেকৈ লিখিব নোৱাৰো, -9 = something whole square। এটো আমি লিখিব নোৱাৰো। কেলে লিখিব নোৱাৰো, ইয়াত আমি প্লাসও দিব নোৱাৰো, মাইনাসও দিব নোৱাৰো। প্লাস দিলেও এটো মাইনাস নাহে, মাইনাস দিলেও এটো মাইনাস নাহে, এটো আমি লিখিব নোৱাৰো। গতিকে এই সময়তে কি হৈ গ'ল, ম্যাথমেটিশিয়ান বিলাক কনফিউজনত পৰি গ'ল। এটো এটা কেনেকৈ সলভ কৰিব, ইয়াৰ x ৰ ভ্যালুটো কেনেকৈ উলিয়াব। সেই সময়ত এজন ম্যাথমেটিশিয়ান আছিলে ইউলাৰ, খুব একদম পপুলাৰ এজন ম্যাথমেটিশিয়ান ইউলাৰ। তেওঁ কি কৰিলে, এই যেটো -9 আছিলে, -9 টো এটা কাম কৰিলে, +-√9 * -1 কৰি দিলে। ঠিক আছে? তেতিয়া কি কৰিলে, +-√9 * √-1। এনেকেতো লিখিব পাৰো, ৰুটৰ ভিতৰত যদি 9 আৰু -1 মাল্টিপ্লাই হৈ আছে, √-9 * √-1 লিখিব পাৰো। এতিয়া দেখিলে যে +-√9 মানে কি, 3, +3 হ'ব পাৰে, -3 হ'ব পাৰে। আৰু √-1 টো যে লিখিলে, ইয়াৰ সলনি √-1 ৰ সলনি এটা বস্তু দিলে, এটো i, ইয়াক কোৱা হয় আইওটা, আইওটা। আৰু সিম্পলি ইয়াক আমি i বুলি কওঁ। i মানে কি হৈ গ'ল, i মানে হৈ গ'ল √-1। য'ত √-1 টো দেখিলে, √-1 ৰ সলনি তেওঁ i এটা লগাই দিলে। এতিয়াই আৰম্ভ হৈ গ'ল কমপ্লেক্স নাম্বাৰ, জটিল সংখ্যা। য'ত এটো i আহিব, গম পাবা যে সেই সংখ্যাটো এটা জটিল সংখ্যা, বাস্তৱ সংখ্যা নহয়, এটো হ'ল কি, জটিল সংখ্যা বা কমপ্লেক্স নাম্বাৰ। ইয়াক কয় ইমাজিনাৰী নাম্বাৰ বুলিও কয়, অসমীয়াত কয় কাল্পনিক সংখ্যা। জটিল সংখ্যা বা কাল্পনিক সংখ্যা, কমপ্লেক্স নাম্বাৰ অৰ ইমাজিনাৰী নাম্বাৰ। ঠিক আছে? এটো আমি ৰিয়েল নাম্বাৰ নহয়, এটো আমি বাস্তৱিকতা নাপাওঁ, এটো আমি ইমাজিন কৰি পেলাই ল'বলগীয়া নাম্বাৰ হয়। ঠিক আছে? এতিয়া কি গম পালো, যে কমপ্লেক্স নাম্বাৰ কেতিয়া ষ্টাৰ্ট হ'ল, যেতিয়া কি হৈ গ'ল, এই আইওটাটো আহি গ'ল, তেতিয়া কমপ্লেক্স নাম্বাৰৰ গোটেই ব্ৰাঞ্চটো ষ্টাৰ্ট হৈ গ'ল। আইওটা মানে হৈছে কি, √-1। তেতিয়া হলে আৰু দুটামান আমি এক্সাম্পল লৈছো। এক্সাম্পলটো কেনেকুৱা লওঁ, যেনিবা -25 পালো, তেতিয়া হলে কি কৰিম, √25 * √-1, মানে √25 মানে 5, i, √-1 মানে i। যদি এনেকুৱা পালো √7
নহয় √(-7) এইটো কেনেকৈ কৰিলোঁ √(7) ইনটু √(-1) এতিয়া √7 পৰাটো আমি ৰুটটো উঠাই পঠিয়াব নোৱাৰোঁ গতিকে এইটো √7 থাকিব আৰু √(-1) মানে I যেতিয়া ৰুটৰ ভিতৰত যেতিয়া এটা মাইনাছ আহিব তাতে কি আহিব সেই আইটো আহিব ইয়াক কয় কি আইঅটা বুলি ক'ব লাগে I বা চিম্পলি আমি I বুলি কওঁ ঠিক আছে এতিয়া কমপ্লেক্স নাম্বাৰ এটা কেনেকুৱা হয় আইটো কি হয় বুজি পালা সকলোৱে কমপ্লেক্স নাম্বাৰ এটা কেনেকুৱা হয় চাইছোঁ কমপ্লেক্স নাম্বাৰটো হয় কেনেকুৱা এটা কমপ্লেক্স নাম্বাৰক আমি z দি ডিনোট কৰোঁ ইয়াক আমি z বুলি কওঁ এটোক আমি লিখোঁ a + ib or z টোক আমি কিছুমানে এনেকেও লিখে x + iy ইয়াৰ মিনিংটো মই কি কৈ আছোঁ ইয়াত যেটো হৈ গ'ল a + ib ইয়াত আমি দেখিলোঁ যে z ক আমি এটা কমপ্লেক্স নাম্বাৰক আমি এইটো ফৰ্মত লিখোঁ এইটো হৈছে জেনেৰেল ফৰ্ম অফ এ কমপ্লেক্স নাম্বাৰ এটা কি হৈ গ'ল a যেটো a দেখিলোঁ a যেটো b দেখিলোঁ এই দুটা হৈ গ'ল ৰিয়েল নাম্বাৰ এই a আৰু b দুটা হৈছে দুটা ৰিয়েল নাম্বাৰ আৰু এটো আইটো লাগি আছে সেই আইটো লাগি থকা কাৰণে বুজাইছে যে গোটেই নাম্বাৰটো এটা ইমাজিনাৰী নাম্বাৰ ঠিক আছে তেনেকৈ এটো কি হ'ব x আৰু y এই দুটা হৈ গ'ল দুটা ৰিয়েল নাম্বাৰ ৰিয়েল পাৰ্ট এটো ৰিয়েল নাম্বাৰ আৰু আইটো হৈ গ'ল ইমাজিনাৰী গতিকে আইটো লাগি থকা কাৰণে এটো হৈছে কি ইমাজিনাৰী নাম্বাৰ যে কমপ্লেক্স নাম্বাৰবিলাক পাবা কেনেকৈ 3 + 2y ইয়াত কি হৈ গ'ল এই 3 আৰু 2 কি হৈ গ'ল ৰিয়েল পাৰ্ট হয় ৰিয়েল নাম্বাৰ হয় 3 আৰু 2 এই দুটাটো ৰিয়েল নাম্বাৰ আৰু পাছৰ পাৰ্টটোত কি লাগি আছে আই এটা লাগি আছে আৰু 4 - 5 হয় ইয়াত 4 আৰু -5 এই দুটা হৈ গ'ল কি ৰিয়েল আৰু আইটো হৈ গ'ল ইমাজিনাৰী গতিকে গোটেই নাম্বাৰটো কি বনাই দিছে আইটো থকা কাৰণে ইমাজিনাৰী নাম্বাৰ বনাই দিছে ঠিক আছে এতিয়া কমপ্লেক্স নাম্বাৰটো যদি আমি ভালকৈ চাওঁ ইয়াত আমি দুটা পাৰ্ট দেখোঁ দেখিছানে দুটা পাৰ্ট কি এটা 3 এটা এটো 2i ইয়াৰ এটা 4 এটা কি 5i -5 হয় এটো এতিয়া এই যেটো 3 প্লাস চিন বা মাইনাস চিনটো দুভাগ কৰি দিছে মানে 3 টো একদম পুৰা ৰিয়েল পিওর এটো একদম ৰিয়েল ইয়াত কিবা ইমাজিনাৰী পাৰ্ট আছে নি নাই একদম এটো বাস্তৱ সংখ্যা আৰু 2i টো কি হৈ গ'ল এইটো হৈ গ'ল কাল্পনিক সংখ্যা কাৰণ কি আছে ইয়াত i টো লাগি আছে বুজি পাইছা গতিকে এটো হৈ গ'ল কি ৰিয়েল আৰু এই পাৰ্টটো হৈ গ'ল কি ইমাজিনাৰী এটো হৈ গ'ল ৰিয়েল এটো হৈ গ'ল ইমাজিনাৰী এটা কমপ্লেক্স নাম্বাৰ দুটা পাৰ্ট থাকে এটা হৈ গ'ল ৰিয়েল পাৰ্ট এটা হৈ গ'ল ইমাজিনাৰী পাৰ্ট যদি আমি a + ib বুলি কওঁ তেতিয়া হলে a টো হৈ গ'ল আমাৰ ৰিয়েল পাৰ্ট আৰু ib টো হৈ গ'ল ইমাজিনাৰী পাৰ্টটো আকৌ এটা ৰিয়েল নাম্বাৰ থাকে b টো ৰিয়েল নাম্বাৰ i টো লাগি থকা কাৰণে হি ইমাজিনাৰী পাৰ্ট হৈ আছে আৰু গোটেই নাম্বাৰটোকে i টোৱে কি কৰিছে কমপ্লেক্স নাম্বাৰ কৰিছে এটো কমপ্লেক্স নাম্বাৰ ইয়াত কেনেকৈ z = x + i কি হ'ব x টো হৈ গ'ল ৰিয়েল পাৰ্ট আৰু iy টো হৈ গ'ল কি ইমাজিনাৰী পাৰ্ট ইয়াক আমি এনেকৈ লিখোঁ যদি মই লিখোঁ z = a + ib এটা মই কমপ্লেক্স নাম্বাৰ লিখিলোঁ z = a + ib এটা কমপ্লেক্স নাম্বাৰত কি হয় এটা ৰিয়েল পাৰ্ট থাকে এটা ইমাজিনাৰী পাৰ্ট থাকে এটো এনেকৈ লিখোঁ ৰিয়েল z = a ইমাজিনাৰী z = b তাৰ মানে কি কৈছোঁ যে যেটো ৰিয়েল পাৰ্ট হেতু r e ব্ৰেকেটত z মানে ৰিয়েল পাৰ্ট অফ z এনেকৈ বুজায় হেতু a আহিছে ইমাজিনাৰী পাৰ্ট অফ z i am z ইমাজিনাৰী পাৰ্ট অফ z কি আহিছে b আহিছে ইয়াত আকৌ i টো দিব দৰকাৰ নাই ইয়াত যে ইমাজিনাৰী বুলি লিখিছোঁ ইমাজিনাৰী মানে কি গম পাম তাত i এটা আছে গতিকে ইয়াত i টো দিব দৰকাৰ নাই কল b লিখিলে হ'ব ৰিয়েল r e z ৰিয়েল অফ z a ইমাজিনাৰী অফ দা নাম্বাৰ z b ঠিক আছে এটোৱে হৈ গ'ল কমপ্লেক্স নাম্বাৰ এটা আমি কমপ্লেক্স নাম্বাৰৰ লগত চিনাকি হলো কি গম পালো যে যদি i টো থাকে ক'বাত হেতুৱে হৈ গ'ল কমপ্লেক্স নাম্বাৰ কেইটামান কমপ্লেক্স নাম্বাৰ লৈছো এইকিটা কমপ্লেক্স নাম্বাৰ এটো 1 2 3 4 5 পাঁচটা কমপ্লেক্স নাম্বাৰ লৈছো কমপ্লেক্স নাম্বাৰটোক আমি কাৰ লগত কম্পেয়াৰ কৰিম z = a + ib কমপ্লেক্স নাম্বাৰটোক আমি এনেকৈ লিখোঁ z = a + ib বুলি লিখিব পাৰোঁ বা z = x + y লিখিব পাৰোঁ ইয়াৰ লগত আমি কম্পেয়াৰ কৰিম এতিয়া এক নম্বৰটো চাইছোঁ 1 নম্বৰত কি আছে 0 + 0y তাৰ মানে কি হয় কি ইয়াত যেটো ৰিয়েল পাৰ্ট আছে ৰিয়েল পাৰ্টত কি থাকিব লাগে a এটো কি ইয়াত 0 আৰু ইয়াত কি হৈছে যেটো ইমাজিনাৰী পাৰ্টৰ লগত যেটো ৰিয়েল নাম্বাৰটো থাকে হেতু 0 মানে b টো 0 যদি এনেকুৱা এটা নাম্বাৰ ওলায় য'ত a ও 0 b ও 0 বা
ৰিয়েল পাৰ্টত যেটো ৰিয়েল নাম্বাৰ থাকে হেতু 0 ইমাজিনাৰী পাৰ্টৰ ৰিয়েল নাম্বাৰটো 0 ইয়াক কয় জিৰো কমপ্লেক্স নাম্বাৰ জিৰো কমপ্লেক্স নাম্বাৰ ইয়াত কি হৈছে a = 0 এই দুটা কি হৈ গৈছে a = 0 ইয়াত b টো 0 নহয় i লগত থকা সংখ্যা দুটা 0 নহয় যেটো অকলে থাকে ৰিয়েল পাৰ্টটো দুইটা 0 মানে ইয়াত a টো 0 ইয়াতো a টো 0 এনেকুৱাটো কয় পিওৰলি ইমাজিনাৰী নাম্বাৰ এটো বিশুদ্ধ কাল্পনিক সংখ্যা অসমীয়াত কয় তাৰ মানে কি ইয়াত অকল কাল্পনিক পাৰ্টটোহে আছে ইমাজিনাৰী পাৰ্টটোহে আছে ৰিয়েল পাৰ্টটো নাই গতিকে বিশুদ্ধ অকল কি আছে ইমাজিনাৰী পাৰ্টটো আছে ঠিক আছে যদি এনেকুৱা হয় যদি হয় ইয়াত কি আছে ইয়াত b টো 0 ইয়াত কি হয় b টো 0 যেটো ৰিয়েল পাৰ্টটো থাকে ৰিয়েল পাৰ্টটো নন জিৰো নাম্বাৰ দুটা আছে নন জিৰো দুটা ডিজিট আছে আৰু যেটো i লগত যেটো থাকে b তেতিয়া হলে এটো কি হৈ গল 0 ইয়াত i লগত থকা কি আছে ইয়াত b টো 0 তেতিয়া হলে কি হ'ব এটো কয় পিওৰলি ৰিয়েল নাম্বাৰ এটো মানে আকৌ ৰিয়েল নাম্বাৰ ইয়াত ইমাজিনাৰী পাৰ্টটো নাই 0 * i মানে কি 0 এটোক আমি কেনেকৈ লিখিব পাৰো 5 এটোক কেনেকৈ লিখিব পাৰো 6 তাৰ মানে 0 * i মানে কি a পাৰ্টটো 0 5 + 0 মানে 0 6 - 0 * i মানে 0 0 লগত কিবা মাল্টিপ্লাই কৰিলে 0 হয় গতিকে 6 এটো হৈ গল কি পিওৰলি ৰিয়েল নাম্বাৰ ইয়াত কোনো ইমাজিনাৰী পাৰ্ট নাই ইয়াত ৰিয়েল পাৰ্টটো আছে গতিকে এটো পিওৰলি ৰিয়েল নাম্বাৰ যত ৰিয়েল পাৰ্টটোহে থাকিব ইমাজিনাৰী পাৰ্টটো নাথাকে তেতিয়া হলে পিওৰলি ৰিয়েল নাম্বাৰ যত ইমাজিনাৰী পাৰ্টটো থাকিব ৰিয়েল পাৰ্টটো নাথাকে পিওৰলি ইমাজিনাৰী নাম্বাৰ যত ৰিয়েল পাৰ্টটো 0 ইমাজিনাৰী পাৰ্টটো 0 হেতু হৈছে কি 0 কমপ্লেক্স নাম্বাৰ এই নাম্বাৰটো কিমান 0 এতিয়া চাম দুটা কমপ্লেক্স নাম্বাৰ ইকুৱেল কেতিয়া হয় ইকুৱেল কেতিয়া হ'ব কমপ্লেক্স নাম্বাৰ দুটা কমপ্লেক্স নাম্বাৰ z1 = a + ib বুলি কৈছো and z2 = c + id বুলি কৈছো দুটা কমপ্লেক্স নাম্বাৰ লৈছো z1 a + ib z2 c + id are equal if কি আহিব a = c আহিব and b = d হ'ব লাগিব দুটা কমপ্লেক্স নাম্বাৰ ইকুৱেল কেতিয়া হয় যেতিয়া সিহঁতৰ ৰিয়েল পাৰ্ট দুটা ইকুৱেল হয় a আৰু c যেতিয়া ইকুৱেল হ'ব আৰু ইমাজিনাৰী পাৰ্টটো যে দুটা ৰিয়েল নাম্বাৰ থাকে b আৰু d যে দুটা ৰিয়েল ডিজিট থাকে সেই ৰিয়েল ডিজিট দুটাও কি হ'ব লাগিব ইকুৱেল হ'ব লাগিব b = d হ'ব লাগিব তাৰ মানে এনেকুৱা 2 + 3i এটো কাৰ লগত ইকুৱেল হ'ব 2 + 3i ইয়াত a দুটাও কি ইকুৱেল আছে আৰু b ও কি আছে ইকুৱেল আছে দুটা কমপ্লেক্স নাম্বাৰ তেতিয়া ইকুৱেল হৈ যায় যদি আমি এটা কমপ্লেক্স নাম্বাৰ পাই গলো বুলি এটো 2 + 3i = k + pi এটো এটা কমপ্লেক্স নাম্বাৰ দুইটা নাম্বাৰ ইকুৱেল a 2 + 3i কাৰ লগত ইকুৱেল k + pi ইকুৱেল আমি জানো যে ইকুৱেল কেতিয়া হ'ব দুটা কমপ্লেক্স নাম্বাৰ যেতিয়া ৰিয়েল পাৰ্ট দুটা ইকুৱেল হ'ব তাৰ মানে 2 = k হ'ব আৰু ইমাজিনাৰী পাৰ্ট দুটা যেটো দুটা ৰিয়েল ডিজিট আছে 3 আৰু p এই দুটা ইকুৱেল হ'ব লাগিব 3 = p এই দুটা কমপ্লেক্স নাম্বাৰ যদি আমাক ইকুৱেল বুলি দিয়ে তেতিয়া হলে আমাক যদি k এর ভ্যালু সুধে k এর ভ্যালুটো কি হ'ব 2 p এর ভ্যালুটো হ'ব কি 3 ঠিক আছে এতিয়া সাম পাৱাৰ অফ i এটো একদম ভালকে চাবা খুব দৰকাৰী এটো বস্তু পাৱাৰ অফ i কেনেকৈ হ'ব চাবা i মানে কিমান গম পালো √(-1) ঠিক আছে যদি i স্কয়াৰ লৈ লও দুটা i যদি পূৰণ কৰি i স্কয়াৰ মানে কি √(-1) হোল স্কয়াৰ এটা স্কয়াৰটো উঠাই দিব ৰুটডালে কি হৈ যাব স্কয়াৰটোৱে ৰুটডাল উঠাই দিব -1 থাকিব ঠিক আছে মানে i স্কয়াৰ ভ্যালুটো কিমান -1 i কিউব মানে ললো i কিউব ইকুৱেল টু কিমান লিখিব পাৰো i কিউব টু i স্কয়াৰ * i বুলি তো লিখিব পাৰো ঠিক আছে
I square মানে কিমান -1 I equal to -I I to the power 4 কেনেকৈ লিখিব পাৰোঁ I square into I square equal to I square মানে -1 into এইটো I square মানে -1 into -1 minus a plus 1 এই চাৰিটা একদম দৰকাৰী বস্তু কি হ'ব প্ৰথম I অকল যদি I বুলি কয় তাৰ ভ্যালুটো √1 আমি জানোৱে যদি কবাত I square পাই যাওঁ তেতিয়াহলে তাৰ ভ্যালুটো কিমান হ'ব -1 যদি I cube পাই যাওঁ তাৰ ভ্যালুটো হ'ব কিমান -I যদি I to the power 4 পাই যাওঁ তাৰ ভ্যালুটো হ'ব কিমান +1 ঠিক আছে এতিয়া আমি I to the power 5 টো চাওঁ কিমান হ'ব I to the power 5 টো লিখিব পাৰোঁ I to the power 4 into I তাৰ মানে কিমান I to the power 4 মানে 1 into I equal to I to the power 6 কি লিখিব পাৰোঁ I to the power 4 into I square equal to কিমান I to the power 4 1 into I square minus 1 equal to no I square মানে কিমান আছিলে -1 আছিলে ঠিকই -1 equal to 1 into -1 -1 I to the power 7 কে লিখিব পাৰোঁ I to the power 4 into I cube equal to কিমান আহিব I to the power 4 ভ্যালুটো পাই গলো 1 into I cube মানে -I 1 into -I মানে আকৌ -I ঠিক আছে ভালকে চাই যাবা হা এইখিনি বহুত দৰকাৰী এটা ইয়াৰ পৰা বহুত কোৱেশ্চন বনে মানে ঠিক আছে I to the power 8 টো কি লিখিব পাৰোঁ I to the power 4 into I to the power 4 equal to 1 into 1 equal to 1 I to the power 9 কি লিখিব পাৰোঁ I to the power 9 পৰা আমি অলপ বেলেগ ধৰণে লিখো I to the power 9 টো লিখিব পাৰোঁ I to the power 8 into I to the power 8 ৰ ভ্যালুটো পাই আছো অলৰেডি 1 into I 1 into I মানে I to the power 10 কেনেকৈ লিখিব পাৰোঁ I to the power 8 into I square I to the power 8 ৰ ভ্যালুটো অলৰেডি পাই গলো 1 into I square ভ্যালুটো পাই গলো -1 equal to -1 I to the power 11 I to the power 8 into I cube I to the power 8 ৰ ভ্যালুটো পাই গলো 1 into I cube মানে -I equal to -I to the power 12 টো পাই গল কিমান 12 টো পাম I to the power 8 into I to the power 4 I to the power 8 টো পাই গলো 1 into I to the power 4 to 1 equal to 1 এটা চোৱা I ৰ ওপৰত যেতিয়া পাৱাৰটো 1 আছিলে হল এটো I ৰ ওপৰত পাৱাৰটো যেতিয়া 1 আছিলে তাৰ লগত কি কি ইকুৱেল ওলালে I লগত যেতিয়া পাৱাৰটো 5 ওলালে I ওপৰত যেতিয়া পাৱাৰটো 5 I ওপৰত যেতিয়া পাৱাৰটো 9 চোৱা এটো কি হল পাৱাৰটো যেতিয়া I ৰ ওপৰত 1 আছিলে তেতিয়াও কি I আছিলে I to the power 5 টো কি ওলালে 5 টো I ওলালে তাৰ মানে I equal to I to the power 5 I to the power 9 টো কি ওলালে I to the power 9 টো কি ওলালে এটো I ওলালে ঠিক আছে গতিকে কি হৈছে ৰবা বাকি কিটা বুজাই লৈছো তাৰ পিছত এটো প্যাটাৰ্নটো বুজাম ঠিক আছে I square টো কাৰ লগত ইকুৱেল ওলালে I square মানে -1 আছিলে এফালে -1 কত ওলালে I to the power 6 টো ওলাইছে -1 I square টো কাৰ লগত সমান I to the power 6 তাৰ পিছতে I to the power 10 I to the power 10 ৰ লগত ইকুৱেল হৈছে ঠিক আছে I cube টো কাৰ লগত ইকুৱেল ওলাইছে I cube টো কাৰ লগত ইকুৱেল ওলালে I to the power 7 -I হয়নে I cube মানেও -I I to the power 7 মানেও -I এটো ওলাই গল I to the power 7 তাৰ পিছতে ওলালে I to the power 11 ত ওলাইছে -I I to the power 11 I to the power 4 এটো কাৰ লগত ইকুৱেল ওলাইছে I to the power 4 মানে 1 এফালে I to the power 8 to 1 ওলালে I to the power 8 ৰ লগত 1 ওলাইছে আকৌ I to the power 12 to 1 ওলাইছে তাৰ মানে কি কাৰ লগত ইকুৱেল I to the power 12 ৰ লগত ইকুৱেল এটা চোৱা কি হৈছে ইটোৰ পৰা হিতুলে 4 কে বাঢ়ি গৈছে নাই I to the power 5 plus 4 হৈ গল আকৌ I to the power 9 plus 4 হৈ গল এটা ইহত বিলাক আকৌ কাৰ লগত ইকুৱেল ওলাব I to the power 13 ৰ লগত ইকুৱেল ওলাব I ৰ ওপৰত পাৱাৰটো যেতিয়া আমি বহাই গৈ থাকিম চাৰিটাৰ পাছত প্ৰত্যেক চাৰিটা সংখ্যা চাৰিটা ঘৰ পাৰ হৈ যোৱাৰ পাছত ভ্যালুটো আমাৰ এসএম ওলাব বুজি পাইছা
13 পিছত কি ওলাব i টু দি পাৱাৰ 17 ইয়াৰ লগত ইকুৱেল ওলাব ইয়াৰ লগত i টু দি পাৱাৰ 14 ইকুৱেল ওলাব আকৌ i টু দি পাৱাৰ 18 ইকুৱেল ওলাব এনেকৈ ইকুৱেল ওলাই গৈ থাকিব ইয়াৰ লগত কি ওলাব i টু দি পাৱাৰ 15 i টু দি পাৱাৰ 19 ইয়াৰ লগত ওলাব i টু দি পাৱাৰ 16 i টু দি পাৱাৰ 20 এইবিলাক ইকুৱেল ওলাই গৈ থাকিবগে এতিয়া আমি এটা ইয়াত প্যাটাৰ্ন এটা দেখিলো প্যাটাৰ্নটো এটা বনাম ঠিক আছে কেনেকৈ হ'ব প্যাটাৰ্নটো এইটো দেখিলো কি হ'ব i টু দি পাৱাৰ 5 i টু দি পাৱাৰ 9 i টু দি পাৱাৰ 13 i টু দি পাৱাৰ 17 ইয়াক মই এনেকৈ লিখি দিলো i টু দি পাৱাৰ 4n + 1 বুজি পাইছানে এইটোক মই যদি i টু দি পাৱাৰ 4n + 1 বুলি কওঁ তেতিয়াহ'লে ইয়াত যিমান বিলাক ওলা যাব গোটেই বিলাককে বুজাব কেনেকৈ বুজাব ইয়াত চোৱা n belongs to এটো লিখি দিছো n belongs to n n belongs to n নহয় n belongs to w হোল নাম্বাৰত থাকিব n টো মানে n ৰ হোল নাম্বাৰ মানে কি অসমীয়াত ক'লে পূৰ্ণ সংখ্যা কি হয় এটো 0 ৰ পৰা আৰম্ভ হয় 0 1 2 এনেকৈ যাব 0 1 2 0 1 2 3 এনেকৈ গৈ থাকিব ঠিক আছে এতিয়া i টু দি পাৱাৰ 4n + 1 যেতিয়া মই এটো 0 লম কি হ'ব i টু দি পাৱাৰ 4 * 0 + 1 ইনটু i টু দি পাৱাৰ 4 * 0 মানে 0 + 1 মানে 1 যেতিয়া মই n টু 0 লম তেতিয়া হলে কি হ'ব হি i টু দি পাৱাৰ 1 ওলাব এটো ঠিক আছে যেতিয়া মই n টু 2 লম i টু দি পাৱাৰ n টু যেতিয়া 2 লম 4 * 2 + 1 = i টু দি পাৱাৰ 4 দুগুণ থাকে 9 তেতিয়া i টু দি পাৱাৰ 9 ওলাব ইয়াত আছে না i টু দি পাৱাৰ 9 আছে যদি n টু মই কেতিয়াবা 1 লওঁ কি ওলাব 4 টু দি পাৱাৰ i টু দি পাৱাৰ 4 * 1 + 1 i টু দি পাৱাৰ 4 গুণ 4 একে 5 আছে না i টু দি পাৱাৰ 5 টো আছে গতিকে এই প্যাটাৰ্নটোৱে কি বুজাব ইয়াত যিমান বিলাক থাকিব i টু দি পাৱাৰ 7 এর পিছত i টু দি পাৱাৰ 21 25 এনেকৈ যিমান যাব সব বুজাব ঠিক আছে গতিকে এই প্যাটাৰ্নটোক আমি ক'ব পাৰো i টু দি পাৱাৰ 4n + 1 আৰু ইয়াৰ ভ্যালুটো হৈ যায় কিমান i তলত লিখিছো i টু দি পাৱাৰ 4n + 1 ইয়াৰ ভ্যালুটো হৈ যায় কিমান i ঠিক আছে এই প্যাটাৰ্নটো কি লিখিব পাৰো এই প্যাটাৰ্নটো মই লিখিব পাৰো i টু দি পাৱাৰ 4n + 2 n belongs to w হোল নাম্বাৰত বিলং কৰিব n টো ঠিক আছে এতিয়া এটো যদি মই 0 লওঁ n টো যদি 0 লওঁ এটো হৈ যাব 0 + 2 মানে 2 n টো যদি 1 লওঁ 4 গুণ 4 এ 2 6 n টো যদি 2 লওঁ 4 2 যা 8 + 2 10 ওলাবনে মানে এই i টু দি পাৱাৰ 4n + 2 এ কি কৰিব এই গুটেই বিলাক ষ্ট্ৰাকচাৰকে ৰিপ্ৰেজেন্ট কৰিব গুটেই i টু দি পাৱাৰ 6 i টু দি পাৱাৰ 10 i টু দি পাৱাৰ 14 এই লাইনটো যিমান আছে গুটেই সিৰিজটোকে কি কৰিব ৰিপ্ৰেজেন্ট কৰিব গতিকে ইয়াক মই এনেকৈ বুজা পাৰো i টু দি পাৱাৰ 4n + 2 আৰু এই যেটো সিৰিজ আছে ইয়াৰ ভ্যালুটো কিমান আছে ইয়াৰ ভ্যালুটো কিমান হয় -1 তাৰ মানে i টু দি পাৱাৰ 4n + 2 = -1 ঠিক আছে ইয়াক কেনেকৈ মই ৰিপ্ৰেজেন্ট কৰিব পাৰো i টু দি পাৱাৰ 4n + 3 n belongs to w মতাক তেনেকৈ বুজাব পাৰো তেতিয়া গুটেই সিৰিজটোকে বুজাব কেনেকৈ বুজাব যেতিয়া 0 লম n টু যেতিয়া 0 লম 4 * 0 0 + 3 3 যেতিয়া n টু 1 লম 4 * 1 কিমান 4 + 3 4 + 3 7 যেতিয়া n টু 2 হৈ যাব 4 * 2 8 + 3 8 + 3 কিমান 11 এনেকৈ গৈ থাকিব এই গুটেই সিৰিজটোকে বুজাব এটো ষ্ট্ৰাকচাৰে 4 i টু দি পাৱাৰ 4n + 3 তাৰ মানে ইয়াক কি পাই গলো i টু দি পাৱাৰ 4n + 3 ইয়াৰ ভ্যালুটো কিমান পাই গলো এই বিলাকৰ ভ্যালুটো কিমান -i কিউব এই গুটেই সিৰিজটোৰ ভ্যালু কিমান আছিল -i এটুক তেনেকৈ কি বুলি বুজাব পাৰো i টু দি পাৱাৰ 4n + 4 বুজাব পাৰো n belongs to হোল নাম্বাৰ এই সিৰিজটোক মই এই ষ্ট্ৰাকচাৰটো দি বুজাব পাৰো ইয়াৰ ভ্যালুটো কিমান হৈ গল i টু দি পাৱাৰ 4n + 4 ইয়াৰ ভ্যালুটো পাই গলোগে কিমান i টু দি পাৱাৰ 4 টো কিমান আছিল 1 এইগিটা খুব দৰকাৰী বস্তু ঠিক আছে এইকেইটা খুব দৰকাৰী বস্তু i টু দি পাৱাৰ এই ষ্ট্ৰাকচাৰটো হল i এই ষ্ট্ৰাকচাৰটো ভ্যালু -1 ইয়াৰ ভ্যালু -i ইয়াৰ ভ্যালু 1 এটা এটো কেনেকৈ ইউজ কৰে মই এটো কেনেকৈ কবাত
ইউজ কৰা অংক কৰিবলৈ মই দেখুৱাই দিছোঁ এটা তোমাক যেনিবা ভেলু উলিয়াবলৈ দিলে i টু দি পাৱাৰ 29 i টু দি পাৱাৰ 29 তুমি 29টা i কে 29টা i পূৰণ কৰি যাবা নি নোযোৱা গতিকে এটো কেনেকৈ কৰিম i টু দি পাৱাৰ কোনটো ষ্ট্ৰাকচাৰত পেলাব পাৰিম চাম 4 * 7 + 1 কৰি দিম 4 7 যা কিমান 28 + 1 29 এটো পৰি গল কোনটো ষ্ট্ৰাকচাৰত 4n + 1 ত পৰিলে এটো 4n + 1 ত পৰিলে তাৰ মানে 4n + 1 ৰ ভ্যালুটো কিমান i মানে ইয়াৰ ভ্যালুটো হৈ যাব i টু দি পাৱাৰ 29 ৰ ভ্যালুটো হৈ গল কিমান i ঠিক আছে এই যেটো ষ্ট্ৰাকচাৰ আছে 4n + 4 ইয়াক আমি 4n + 4 বুলি নকৈ ডাইৰেক্ট 4n বুলি ক'ব পাৰো ডাইৰেক্ট 4n বুলি ক'লে এটো হোল নাম্বাৰ ল'বলে নহব এটো ল'ব লাগিব না লাগে এটো 4n + 4 বুলি মনত ৰাখা এটো নেচাৰেল নাম্বাৰ আহি যাব তেতিয়া এটো হোল নাম্বাৰ নহব ঠিক আছে 4n + 4 বুলি মনত ৰাখিবা এতিয়া মই এটা লৈছো i টু দি পাৱাৰ 36 ইয়াৰ ভ্যালুটো উলিয়াবলৈ হলে কি হ'ব লাগিব i টু দি পাৱাৰ 4 * 8 + 4 এনেকে মিলাব পাৰো 8 4 যা কিমান 32 + 4 36 এটোত আমি মিলাব পাৰো তেতিয়া ইয়াৰ ভ্যালুটো কি আহিব 1 i টু দি পাৱাৰ 36 ৰ ভ্যালুটো কি হৈ যায় 1 বুজি পালা এটো এনেকে কৰিব লাগে হা এতিয়া আৰু এটা বস্তু চাও হা কেবাটা যদি কনজিকিউটিভ i ৰ ওপৰত কনজিকিউটিভ পাৱাৰ থকা চাৰিটা নাম্বাৰ যদি আমি প্লাস কৰি দিও তেতিয়া কি হ'ব মই কৰি দিছো যেনিবা i প্ৰথম চাৰিটাকে কৰো প্লাস i স্কয়াৰ প্লাস i কিউব প্লাস i টু দি পাৱাৰ 4 i মানে কিমান i স্কয়াৰ মানে -1 i মানে i কিউব মানে -i টু দি পাৱাৰ 4 মানে +1 ঠিক আছে ইকুয়াল টু কিমান আহিব i + -1 + -i +1 কেনসেল -i কেনসেল থাকি গল 0 মানে এটা কি গম পালো চাৰিটা কনজিকিউটিভ পাৱাৰ থকা i ৰ ওপৰত চাৰিটা কনজিকিউটিভ পাৱাৰ থকা আমি নাম্বাৰ বিলাক যদি প্লাস কৰো তেতিয়া হলে কি হৈ যায় আনসাৰটো আমাৰ 0 ওলাই হেতু এটা বেলেগ এটাত আমি কৰি চাও এখিনি নোট কৰা যদি ভিডিওটো পজ কৰি নোট কৰি লোৱা খুব দৰকাৰী বস্তু এখিনে বহুত হেল্প কৰিব পিছত ঠিক আছে i টু দি পাৱাৰ 20 plus i to the power 21 plus i to the power 22 plus i to the power 23 i to the power 20 আমি কোনটো ষ্ট্ৰাকচাৰ পেলাব পাৰো i to the power 4 into 4 plus 4 i to the power 4n plus 4 a2 i to the power 4 into 5 plus 1 4n plus 1 i to the power 4 into 5 plus 2 এটো পেলাই দিলু 4n i to the power 4n plus 2 i to the power 4 into 5 plus 3 এটো হৈ গল i to the power 4n plus 3 i to the power 4n plus 4 ৰ ভ্যালুটো কিমান আছিল 1 plus i to the power 4n plus 1 ৰ ভ্যালুটো কিমান আছিল I plus I to the power 4n plus 2 value to kiman asile -1 plus I to the power 4n plus 3 value asile minus I etia hi gol kiman I etu ahi gol 1 plus I plus minus -1 minus I -1 plus 1 cancel plus I minus I cancel equal to 0 ওপৰত পাৱাৰ কেটা যদি সিৰিয়ালি থাকে কনজিকিউটিভ থাকে তেতিয়া হলে কি হ'ব এটো প্লাস কৰিলে 0 ওলাব এটো মনত ৰাখিবা তোমালোকে কেতিয়াবা কোৱেশ্চন বিলাক এনেকে বনাই দিয়ে এক্সামত কি হয় কোৱেশ্চন বিলাক বনাই দিয়ে এনেকে এবিলাক তোমালোকে ভিডিওটো পজ কৰি লৈ নোট কৰি লবা ঠিক আছে এক্সামত কোৱেশ্চন বিলাক কেনেকে আহে দি বলে I to the power k plus I to the power k plus 1 plus I to the power k plus 2 plus I to the power k plus 3 equal to উলিয়াব লাগে k plus 1 k plus 2 k plus 3 কি এটা কনজিকিউটিভ নাম্বাৰ গতিকে এটা কনজিকিউটিভ নাম্বাৰ কেটা যদি i ৰ ওপৰত পাৱাৰ দি আমি প্লাস কৰো তেতিয়া হলে কি আহি যায় 0 আহি যায় 1 মাৰ্কৰ কোৱেশ্চন আহে এটো কিছুমানৰ খেলিমেলি হৈ যায় কনসেপচনটো ক্লিয়াৰ নথাকে কি কাৰণে কিছুমানে এনেকুৱা কোৱেশ্চন বিলাক নোৱাৰে এটো সেকেন্ডটো না লাগে উলিয়াবলে এটো কি আছে আনসাৰটো 0 এতিয়াটো বুজি পাইছা সকলোৱে ঠিক আছে আৰু কি আছে তাৰ পিছতে আছে
mode of a complex number, additive inverse, multiplicative inverse, conjugate of complex number, এইবিলাক আছে ঠিক আছে সেইবিলাক আমি নেক্সট ভিডিওটো ডিসকাস কৰিম আজি ভিডিওটো ইমানতে সামৰিছো যদি তোমালোকে বুজি পোৱা নাই তেতিয়া হলে কমেন্ট বক্সত কমেন্ট কৰিবা আৰু ফিডব্যাকটো দিবা ঠিক আছে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু শেয়াৰ কৰিবা ফ্ৰেণ্ডৰ লগত ধন্যবাদ